নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আছামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেলত স্বাগতম জনাইছোঁ। যেতিয়া গাঁৱত খেতিপথাৰত মানুহ থাকে তেতিয়াৰ চব্জিখনত কচুত ঠাৰা, কল পচলা এনেকৈ চব্জিখন বনোৱা হয়। আজি মই সেই চব্জিখনকে বনাম। ৰঙালাও কাটি লৈছোঁ, নীলকচু কাটি লৈছোঁ, আলু কাটি লৈছোঁ আৰু অমিতা কাটি লৈছোঁ। আৰু এইখিনি পচলা, পিঁয়াজ এটা কাটি লৈছোঁ, জলকীয়া 3টা লৈছোঁ, কেঁচা জলকীয়া, জিৰা, আদা আৰু নহৰু এইখিনি মই একেলগে বটি ল'ম। কেৰাহীটো বহাই লৈ তেল দি লৈছোঁ। তেজপাত, শুকান জলকীয়া আৰু পাঁচফোৰণ দি ভালদৰে লাৰি দিছোঁ। এতিয়া পেষ্টখিনি আৰু কেঁচা জলকীয়া দি দিছোঁ। অলপ ভাজা যোৱাৰ নিচিনা হোৱাত মই বটি লোৱা মছলাখিনি দি দিছোঁ। মছলাৰ সৈতে পেষ্টখিনি ভালদৰে ভাজি ল'ম। এতিয়া মই কাটি লোৱা চব্জিখিনি বহাই দিম। এইখিনি পচলা ভালদৰে লাৰি দিম। সোৱাদ অনুসৰি নিমখ দিছোঁ। ৰং গুড়া 1.5 চামুচ দিম, এয়া 1 চামুচ আৰু এয়া আধা চামুচ। ভালদৰে লাৰি দিম। আৰু আধা চামুচ কাশ্মীৰী মিৰ্চ দিছোঁ কালাৰৰ কাৰণে। চব্জিখন ভালদৰে লাৰি দিছোঁ আৰু গেছটো কম ফ্লেমত দি ঢাকনিখন দি দিছোঁ। 3-4 মিনিট হোৱাৰ পিছত ঢাকনিখন গুচাই লৈছোঁ। ভালদৰে ভাজি ল'ম চব্জিখন। চব্জিখন ভালদৰে ভজা হৈছে। এতিয়া মই পানী দি লৈছোঁ। ভালদৰে লাৰি দি পুনৰ মই ঢাকনিখন 3-4 মিনিটৰ কাৰণে দি দিম চব্জিখনত। 3-4 মিনিট পিছত মই ঢাকনখন গুচাই লৈছোঁ। চব্জিখন লাৰি দিছোঁ আৰু এতিয়া মই ৰঙালাও কেইটুকুৰা কৰাচ পাতেৰে ভাঙি দিম। বেলেগ মানুহে ভাত খোৱা কথা, আঞ্জাখন সোৱাদ হোৱা বুলি ক'লে ভাল লাগে। সেইবাবে মই হ'বৰ সময়ত এয়া মিট মছলা আধা চামুচ দি দিছোঁ। এতিয়া মই গেছটো নুমাই থম। এয়া ঠাণ্ডা হোৱাৰ পিছত মোৰ চব্জিখনৰ কালাৰ এবাৰ লাৰি দিছোঁ ভালদৰে। মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।